গুড মর্নিং ফ্রেন্ডস, আজিও বহুত ইম্পৰ্টেণ্ট আলোচনা কৰিব যাইছোঁ আপোনালোকে প্ৰত্যেকজন মানুহৰ কাৰণে বহুত ইম্পৰ্টেণ্ট। এইটো হ'ল ড্ৰাই স্কিন। ড্ৰাই স্কিনৰ কাৰণে আমাৰ এই বৰ্তমান এই ঠাণ্ডা ছিজনত বহুত প্ৰব্লেম হয়। তো গতিকে ফ্ৰেণ্ড, এই ঠাণ্ডা ছিজনৰ কাৰণে আমাৰ ড্ৰাই স্কিনৰ কাৰণে আমি এটা ভাল এটা এছুৰ ডেইলি ময়শ্চাৰাইজাৰ বিষয়ে আপোনালোকক আলোচনা কৰিম। বহুত ইম্পৰ্টেণ্ট এই ঠাণ্ডা স্কিনৰ ঠাণ্ডাৰ ছিজনৰ কাৰণে বহুত ইম্পৰ্টেণ্ট। তো ফ্ৰেণ্ডছ, এইটো হ'ল ড্ৰাই স্কিন। যদিও লেখা আছে ড্ৰাই স্কিনৰ কাৰণেও বহুত ভাল, যিকোনো স্কিনৰ কাৰণে আপোনালোকে এইটো ইউজ কৰিব পাৰে। অকল জাষ্ট পেম্পুল বহুত উঠিলে সিহঁতক আমাৰ ইউজ নকৰাটো বেছি ভাল হয়, আৰু বাকী সকলোৱে ইউজ কৰিব পাৰে। ফ্ৰেণ্ডছ, এই ডেইলি ময়শ্চাৰাইজাৰ যিটো লোচন, এইটো বহুত ইম্পৰ্টেণ্ট আমাৰ এই ঠাণ্ডাৰ ছিজনৰ কাৰণে। বহুত ভাল, কেনেকুৱা ভাল যে ইয়াতে আছে আপোনাৰ মেংগো বাটাৰ। এইটো আছে ইয়াতে, আছে ফাৰ্ষ্ট অফ অল আছে মেংগো বাটাৰ, য'ত মানে কি ভিটামিন এ আৰু ভিটামিন চি পোৱা যায় যথেষ্ট পৰিমাণে মেংগো বাটাৰত, যাৰ কাৰণে স্কিনটো আপোনাৰ কি কৰে, ছফ্ট কৰে স্কিনটো, তাৰ কাৰণে ময়শ্চাৰাইজাৰ কৰে, ছফ্ট কৰে আৰু বহুত মানে হেলথি বনাৰ কাৰণে হেল্প কৰে আমাৰ এই মেংগো বাটাৰ, য'ত নেকি ভিটামিন এ আৰু চি আছে, যিটো স্কিনৰ কাৰণে বহুত ইম্পৰ্টেণ্ট এই বিশেষকৈ এই ঠাণ্ডা ছিজনত। ছেকেণ্ডলি হ'ল আমাৰ ছানফ্লাৱাৰ, য'ত ভিটামিন আছে আপোনাৰ এ আৰু ই, ভিটামিন এ আৰু ই আছে ইয়াতে ছানফ্লাৱাৰত। আৰু এইটো আমাৰ, তাৰপিছত আছে অলিভ অইল। অলিভ অইলটো আমি সকলোৱে জানো, অলিভ অইল একেবাৰে আপোনালোকে যদি ইতিহাসটো চায় মিশ্ৰৰ পৰা আৰম্ভ কৰি এইটো মানে প্ৰথমে এইটো মিশ্ৰৰ দেশৰ মানুহে এইটো বহুত ইউজ কৰিছিলে। আৰু অলিভ অইলত আমাৰ বহুত ভিটামিন এ বি আছে, চৰি ভিটামিন এ আৰু ভিটামিন ই আছে, ভিটামিন ই যথেষ্ট পৰিমাণে আছে এইটোত। তো গতিকে ফ্ৰেণ্ডছ, এই ময়শ্চাৰাইজাৰ ডেইলি লোচনত আপোনালোকৰ কি কি কাম কৰিব বহুত ইম্পৰ্টেণ্ট। মই অলপ মোৰ হাততে আপোনালোকক লগাই মই এইটো টেষ্ট কৰি চাম, আপোনালোকে দেখিব পাৰিব। ডেইলি ময়শ্চাৰাইজাৰ ইয়াতে লগালোঁ, চাওক মই এইটো হাতত দিছোঁ, চাব এইটো মানে বহুত এক্সেলেণ্ট, এইটো আমাৰ স্কিনত মানে এবজৰ্ব হৈ যায়। কেনেকৈ এবজৰ্ব হয়, যিমানে হেৰি হওক মানে ড্ৰাই হওক, মোৰ স্কিনটো ড্ৰাই হয়। চাওক এইটো মানে ব্যৱহাৰ কৰিলোঁ, অলপ পিছতে চাব কেনেকুৱা মজা হয়, চাব ডিফাৰেঞ্চ বহুত হয়। তো ফ্ৰেণ্ডছ, এই চাওক কেনেকুৱা মানে হেৰি এবজৰ্ব হৈ যায়, ডিফাৰেঞ্চ বহুত। গতিকে ফ্ৰেণ্ডছ, মই এইটো ইণ্ডাষ্ট্ৰিতে এই এছুৰ কোম্পানীতে মোটামুটি ধৰক 9 ইয়াৰ্ছ হ'ল ব্যৱহাৰ কৰি আছোঁ আমাৰ ডেইলি ময়শ্চাৰাইজাৰ লোচন। এইটো প্ৰত্যেকটো সকলো স্কিনৰ কাৰণে ভাল। ইয়াতে যদিও আপোনাৰ ফৰ ড্ৰাই স্কিন লিখিছে, এইটো যিকোনো স্কিনতো আপুনি ব্যৱহাৰ কৰিব পাৰে, এইটো ময়শ্চাৰাইজাৰ লোচন। যিবিলাকে বেছি ড্ৰাই স্কিন সিহঁতে দিনত 3 বাৰ ব্যৱহাৰ কৰিব পাৰে, পুৱা দুপৰীয়া ৰাতি যদি ব্যৱহাৰৰ কথা কয়। আৰু এইটো প্ৰথমে ফাৰ্ষ্ট অফ অল যদি আপোনাৰ হেৰি কৰে, মুখ ফেচৱাশ্ব কৰে বা মুখখন প্ৰথমে ফাৰ্ষ্ট অফ অল ফেচৱাশ্ব কৰি ল'ব লাগে, তাৰপিছত ক্লিনজাৰ দি চাফা কৰি ময়শ্চাৰাইজ কৰিলে বেটাৰ। এইটো আচলতে ৰিয়েল যিটো আপোনাৰ মানে ভাল ফৰ্মুলা, প্ৰথমে ফেচৱাশ্ব, তাৰপিছত ক্লিনজাৰ, তাৰপিছত ময়শ্চাৰাইজাৰ লোচনটো ব্যৱহাৰ কৰিলে মুখৰ কাৰণে বহুত ভাল, একেবাৰে বঢ়িয়া ধুনীয়া। আপোনালোকে চাব পাৰিব কেনেকুৱা, এই যিবিলাক অলপ অলপ মানে ক'লা ক'লা মানে হেৰি হৈ যায়, তাৰ কাৰণে ফেচৱাশ্ব, ক্লিনজাৰ, টোনাৰ এণ্ড ময়শ্চাৰাইজাৰ এইকেইটা ব্যৱহাৰ কৰাৰ পিছত যদি আমাৰ হেৰি ব্ৰাইটেন ট্ৰিটমেণ্টটো লগাব পাৰে, আপোনালোকে সঁচাই বহুত মানে বহুত ভাল ৰেজাল্ট একেবাৰে। যদি কিছুমানে ভাবিছে যে মোৰ এইটো ঠাণ্ডা ছিজনত মোৰ মুখখন বহুত ধুনীয়া কৰি ৰাখিম,
তেনহলে ফ্রেন্ডস এইকেইটা ব্যবহার করব, বহুত ভাল আমার ইস্যুর কোম্পানির। আপনাদের জানে এইটু আজি 20 বছর হব যাই আছে এই ইস্যুর। আচ্ছা এতিয়া কথাটো হল কি, ইয়াতে আছে কিমান 250 ml, 250 ml ইস্যুর ডেইলি ময়শ্চারাইজার এইটু কি আছে 250 ml। ইয়াত দামের ক্ষেত্র যদি কও, ইয়াতে MRP আছে 290 আর 290, আর যদি ভাবিছে 290 rupees, যদি ভাবিছে যে এইটু মই আর কমত লব খুঁজো, তেনহলে মোর লগত যোগাযোগ করিব লাগিব। মোর 92 হল মোর মোবাইল নাম্বার 8638721494, 8638721494। এই নাম্বারত যোগাযোগ করলে আপনি এই ডেইলি ময়শ্চারাইজার ক্রিমটু পাই যাব, অনলাইন সিস্টেমতো পাব। আর মোর লগত যোগাযোগ করলে যদি ভাবিছে যে নয় স্যার আর কমত পাবা লাগিব, তেনহলে মোর লগত জড়িত হব। এই মোবাইল নাম্বারটু যে কলো সেই নাম্বারত যোগাযোগ করবে। রিয়েলি ফ্রেন্ডস বহুত ইম্পর্টেন্ট আমার প্রত্যেকজন সরু এসুর মানে কি শিওর, গতি একেবারে সরুর পর আরম্ভ করে সকলে ইউজ করব পারে। এটু কোনো ধরা বান্ধা নিয়ম নাই যে লড়া ছোৱালী ব্যবহার করব, সকলে ব্যবহার করব পারিব ময়শ্চারাইজার ড্রাই স্কিনের কারণে। আর এইটু সকল স্কিনের কারণে ভাল, সকল স্কিনের কারণে ভাল, কিন্তু পার্টিকুলারলি ড্রাই স্কিনের কারণে বেটার, বেস্ট মানে রেজাল্টটা বেশি হয়। সকল স্কিনের কারণে ব্যবহার করবে, ড্রাই স্কিনত তিনবার, নর্মাল স্কিনত একবার বা একবার করে ইউজ করলে হল। মই যেনেকা ব্যবহার করে আছো হেনকা আমি কইছো, মোর এক্সপিরিয়েন্সের ফলের কইছো ফ্রেন্ডস, বহুত রেজাল্ট আপনার প্রত্যেকজন মানুষের কারণে। এইটু যোগাযোগ করক, যদি ভাল হেৰি হয় আপোনালোকৰ ৰিয়েলি এবাৰ ব্যৱহাৰ কৰি চাওক, এবাৰ ব্যৱহাৰ কৰি চাওক, তাৰপিছত আহিবই লাগিব। থেংক ইউ। যদি এইটো আমাৰ এছামিছ মিডিয়ামৰ এনেকুৱা ভিডিঅ' বহুত কম পোৱা যায়, সেইকাৰণে আপোনালোকে এইটো আচলতে ৰিয়েলি ফ্ৰেণ্ডছ আপোনালোকে যদি ভাল লাগে ছাবস্ক্ৰাইব কৰিব আৰু লগতে শ্বেয়াৰ কৰিব। আৰু পাৰ্টিকুলাৰলি এছুৰ, এছুৰ ডেট মিনছ ভেষ্টিজ ৰিলেটেড এইটো কোম্পানী হয়, এইটো চেনেলটো হয় আমাৰ হাউ টু আৰ্ণ মানি চেনেল, এইটো ভেষ্টিজ ৰিলেটেড, গতিকে আপোনালোকে ভেষ্টিজিয়ানৰ কাৰণে বহুত ভাল, আপোনালোকৰ সকলো ডিষ্ট্ৰিবিউটৰসকলক শ্বেয়াৰ কৰি দিব পাৰে। তো বহুত বহুত থেংকস, ধন্যবাদ। সদায় শেষত আপনাদের ইউজ করক, ড্রাই স্কিনের কারণে বেটার দ্য বেস্ট, রিয়েলি ফ্রেন্ডস সকলের কারণে ভাল, কিন্তু ড্রাই স্কিনের কারণে পার্টিকুলারলি বহুত ভাল। থ্যাংক ইউ, উইশ ইউ ওয়েল।